লিপষ্টিক দি বাৰ চুলিলো মুনু সৰু ফুলখালি বিয়ে দ্বিতীয় ছেমিষ্টাৰত আছে প্ৰায় মোৰ কোৱাৰ্টাৰলৈ আহিয়ে থাকে 1-2 সপ্তাহ থাকি যায় বায়েক মানে মোৰ ৱাইফে মাতি পঠিয়ায় মই ডিউটি গ'লে অকলে থাকিব বেয়া পায় মুনু বৰ ধুনীয়া ওখ পাখ লাহি দিয়ে উঠন সুদল বক্ষ ভৰি দুখন অতি ধুনীয়া শকত কলা ফুল নিমজ একেবাৰে নিমজ বগা দুখন গাল মুখত ঈৰ্ষত হাঁহি লাগি থাকে প্ৰায় আমাৰ ঘৰত থাকিলে এটা চুটি হাফ পেণ্ট আৰু টাইট স্পৰ্টিং পিন্ধি থাকে খলা বমা প্ৰকট হৈ উঠে তেতিয়া আৰু ধুনীয়া দেখি তাইক এদিন মই শুই উঠি ব্ৰাছ কৰি মুখ ধুবলৈ বাথৰুমলৈ গৈছিলো ফটকৈ মই বাথৰুমত সোমাই গলো মই জনাই নাছিলো যে তাই গা ধুই কাপোৰ পিন্ধি আছে সম্পূৰ্ণ উলংগ হৈ আছিল তাই মোক দেখি তাইও ধতমত খাই উলংগ হৈ থিয় হৈ ৰল ময়ো কি কৰিম কি নকৰিম বুজিব পৰা নাছিলো কেৱল তাই চাই থাকিলো কলা দীঘল দীঘল হৈ থিয় হৈ ৰল ময়ো কি কৰিম কি নকৰিম বুজিব পৰা নাছিলো কেৱল তাই চাই থাকিলো কলা দীঘল দীঘল ঘন বালে আৱৰি থকা তাইৰ জুনি প্ৰদেশ নিথৰ হৈ চাই থাকিলো তাইও চক খাই তিতা কাপোৰখনকে গাত মেৰিয়াই ললে মই লৰালৰিকৈ বাথৰুমৰ পৰা ওলাই আহিলো সেইদিনা গোটেই দিনটো তাইৰ জুনি প্ৰদেশ মোৰ চকুৰ আগতে ভাহি থাকিল তাইক এবাৰ মৰম কৰিব পোৱা হলে মৰম কৰি কৰি তাইক পাগলী কৰি দিলোহেঁতেন সেইদিনাৰ পৰা মই সুযোগ বিচাৰি থাকিলো কেতিয়াবা এনে লাগে যেন তাইও মোক বিচাৰে কিন্তু ৱাইফৰ বাবে সুযোগ নোপোৱা হলো কিছু সময় ফটকৈ সম্বিত ঘূৰি এদিন আহিল সোণালী সুযোগ ৱাইফ কিবা কামত লগৰ এজনীৰ ঘৰলৈ যাব লগা হল অহাত অলপ দেৰি হব কোৱাৰ্টাৰত মুনু আৰু মই থাকিলো দুপৰীয়া ভাত খাই অলপ জিৰাই লওঁ বুলি বিচনাতে বাগৰি দিলো টোপনি অহা নাই মুনুৰ সেইদিনাৰ উলংগ চেহেৰাটো বাৰে বাৰে মনলৈ আহি থাকিল আজি ইমান সুবিধা এৰি দিলে আৰু পোৱাই নাযাব মনে মনে ভাবিলো কামনা বাসনাত মই ঘামিব ধৰিলো কি কৰা যায় মোৰ লিংগ ইতিমধ্যে কঠিন হৈ উঠিছে জানিয়া ফালি যেন বাহিৰ হৈ আহিব তাই সিটো ৰুমত আছে কি কৰা যায় সেই যাওঁতেই তাইৰ ওচৰলৈ আৰু নোৱাৰো ৰবলৈ বিচনাৰ পৰা নামি তাইৰ ওচৰলৈ যাব ধৰিলো দুৱাৰৰ ফাঁকেৰে চালো তাইলৈ উফ তাই চুটি ফ্ৰক এটা পিন্ধি আছে ওপৰ মুখ কৰি এটা ভৰি মেলি আনটো গুচাই মোবাইল চাই আছে পেণ্টি সম্পূৰ্ণ ওলাই আছে শকত শকত টপিনা দুটাই মুখ খা কৰি আছে মই ৰবই নোৱাৰিলো চিধাই তাইৰ ওচৰলৈ গৈ সাৱটি ধৰিলো তাই তৰ্কিবই নোৱাৰিলে চক খাই উঠিল তাই কি কৰিছে ভিনদেউ ৰবা তোমাক বহুত মৰম কৰিবলৈ মন গৈছে মোৰ তুমি বেয়া পাবা নেকি মই তাইক একো কব নিদি ওখ ডিঙি কাণ আদি চুমাৰে উপচাই দিলো সাৱটি লৈ খুব মৰম কৰিব ধৰিলো লাহে লাহে তাইও সঁহাৰি জনাব ধৰিলে চুমা খাই খাই তাইৰ বুকুত হাত দিলো কেৱল স্পৰ্টিং পিন্ধি আছিল ব্ৰা পিন্ধা নাছিল তাই যৌৱন পুষ্ট স্তন দুটি মৃদু মৃদু হৈ দিব ধৰিলো উঠ মুখ গাল ডিঙিত চুমা খাই লাহে লাহে তাইৰ স্তনত চুমা দিবলৈ আৰম্ভ কৰিলো নিপল খুব চুপিব ধৰিলো ভিনদেউ বহুত ভাল লাগিছে চুপি দিয়াচোন আৰু ইটো চুপি দিয়াচোন ইমান ধুনীয়া তোমাৰ গাখীৰ দুটা মই জনীত হাত দিলো দীঘল দীঘল খন বালে আৱৰি আছে কটিটোত লাহে লাহে ঘঁহি দিব ধৰিলো অকমান ধূৰ লগাই ঘঁহি থাকিলো কটিটো অলপ সময় ঘঁহি থকাৰ পিছতে তাই জনীখন দাঙি দিব ধৰিলে ভিনদেউ ইমান ভাল লাগিছে জনীখনৰ ভিতৰত কিবা খজুতি হোৱা যেন লাগিছে বহুত ভাল লাগিছে আঙুলি সুমুৱাই দিয়া না মই এইবাৰ আঙুলিত অলপ ধূৰ লগাই জনীৰ ভিতৰলৈ আঙুলিটো সুমুৱাই দিলো জনী ৰখে চপচপীয়া হৈ আছিল জনীখন আঙুলি সুমুৱাই গম পালো বহুত টাইট জনীখন মই এইবাৰ তাইৰ জনী প্ৰদেশ ভালকৈ চালো আহ কি যে ধুনীয়া জনী মুখৰ কপাত দুচলাই জনীখনৰ সৌন্দৰ্য আৰু চৰাইছে মই জনীৰ ওচৰলৈ মুখ দি জনীৰ গোন্ধ মন ভৰি ললো এক মতলীয়া কৰা গোন্ধ লাহেকৈ জনীৰ চুমা দিলো
প্ৰতিটো চুপি দিলো লাহেকৈ লাহে লাহে জনীখন চেলেকিব ধৰিলো ভিন্দু বহুত ভাল লাগিছে জনীৰ ভিতৰলৈ জিভাখন সোমোৱাই দিয়া না মা ইমান ভাল লাগিছে মোৰ জনীৰ পৰা কিবা ওলাই গৈছে মা কি সুখ পাইছো মই ইমান সুখ দিছা মোক তাইক এইবাৰ সম্পূৰ্ণ উলংঘ কৰি ললো ময়ো উলংঘ হৈ ললো তাই কিন্তু মোৰ কণীটো এতিয়ালৈকে চুই চোৱাই নাছিল মোৰ তাইৰ কণীটো দেখি তাই চব খাই গল ইমান ডাঙৰ মাই গড তাইৰ কণীটো চেল খুৱাই দিলে গোলপীয়া লিংগ মুণ্ড মুণ্ড হৈ পৰিল ভিন্দু ইমান ডাঙৰ মোৰ জুলিত সোমাব জানো সোমাব লাহে লাহে সোমোৱাই দিম বহুত সুখ দিম তোমাক অকণমান চুপি দিয়াচোন কণীটো লাহে লাহে লিংগ মুণ্ড চেলেকিব ধৰিলে লিংগ মুণ্ড মুখত সোমোৱাই চুপিব ধৰিলে কি যে ভাল লাগিছে মই তাইৰ মুখত লিংগটো হেঁচি দিব ধৰিলো হ'ব দিয়া মই ৰ'ব নোৱাৰিছো সোমোৱাই দিওঁ দিয়া তোমাৰ টপত জনীক চুটি চুটি তোমাৰ জনীক মোৰ বীৰ্য ঢালি দিওঁ সোমোৱাই দিয়া না তোমাৰ কণীটো তাইৰ ওপৰ মুখ কৰি শুই দিলে মই তাইৰ দুই ভৰি মোৰ কঁকালৰ দুইফালে লৈ আঁঠু কাঢ়ি লিংগটো থুৰ লগাই তাইৰ জুনিক পোনাই লৈ লাহেকৈ হেঁচা দিলো আধা মানে 4 ইঞ্চি মান সোমাই গল মা ইমান তাই তোমাৰ কণীটো লাহে লাহে সোমোৱা না আইঐ মা কি হল দুখ পাইছা নেকি দুখ পাইছো ইমান জোৰেৰে হেঁচি দিছা একো নহয় অলপ পিছত ভাল লাগিব মই লিংগটো সিমানে সোমোৱাই ৰাখি তাইক খুব মৰমেৰে চুমা খাব ধৰিলো কিছু সময় চুমা খাই পুনৰ লিংগটো হেঁচি দিলো গোটেইটো সোমাই গল আইঐ বিষাইছে মা এইবাৰ মই লাহে লাহে চুটিব ধৰিলো চুটি চুটি তাইৰ সুন্দৰ ভৰিৰ তলুৱা আঙুলি চুমা খাই চুপি থাকিলো কিছু সময় চুটাৰ পিছতে তাই চটফটাৰে ধৰিলে জুনিখন ঘনে ঘনে ওপৰলৈ দাঙি দিব ধৰিলে ভিন্দু ইমান ভাল লাগিছে আইঐ ইমান সুখ পাইছো অকণমান জোৰেৰে চুটানা মোৰ ইমান পানী ওলাইছে জুনিৰ পৰা মোৰ পানী যাব এতিয়া ভিন্দু গোল গোল মোৰ বুজ পানী মাই গড মাই গোল মোৰ বুজ পানী তাই কল কলকৈ পিজন জুনিৰে উলিয়াই দিলে ভিন্দু ডগী ষ্টাইলত চুটানা বহুত ভাল লাগিছে তোমাক চুলি তোমাৰ পায়ৰ বুজখন অলপ ঢিলা হৈছে আজিকালি তাই আঁঠু কাঢ়ি দিলে আগফালে মূৰটো বিছনাত লগাই টিকা দাঙি দিলে মই তাইৰ পিছফালৰ পৰা লাহে লাহে জুনিক লিংগটো হেঁচি দিলো একেবাৰে সোমাই গল আৰু নৰলো দুই টিকাত ধৰি চুটিব ধৰিলো ফলক ফলক শব্দই ৰুমটো মুখৰিত হল তাইৰ জুনিৰ পৰা ফেন বাহিৰ হৈ মোৰ বালবোৰ তিয়াই পেলালে ভিন্দু আৰু জোৰেৰে চুটানা মোৰ আকৌ পুছৰ পানী ওলাইছে আকৌ ওলাইছে চুটানা ফালি দিয়া না মোৰ জুনি কি সুখ মোৰ আকৌ গল পুছ পানী ইমান তাইক তোমাৰ কণীটো ইমান সুখ দিছা চুটি চুটি পুছ পানী চুটানা শেষ কৰি দিয়া মনো ইমান সুখ পাইছো তোমাক চুটি ইমান তাইক তোমাৰ পুছখন ইমান টপত মনো মাই গড মোৰ লিংগটো বলিয়া হৈ গৈছে ভিন্দু মোৰ পুছখনে তোমাৰ গৰম গৰম বীৰ্য খাব বিচাৰিছে দিয়া না আইঐ মা ইমান ডাঙৰ ভিন্দু তোমাৰ কণীটো ইমান ভাল লাগিছে মোৰ মা তুমি ওপৰলৈ মুখ কৰি শুই দিয়া ভালকৈ চুটি বীৰ্য ঢালি দিওঁ তোমাৰ পুছত তাই ওচৰলৈ মুখ কৰি ধুই ভৰি মেলি শুই দিলে
মই তাইৰ ওপৰত উঠি লিংগটো জুনিত সুমুৱাই দিলো। নৰলো, জোৰে জোৰে চুলি দিলো। প্ৰচণ্ড যৌন সুখত তাই জুনি দাঙি দিব ধৰিলে। দুই ভৰিৰে মোৰ কঁকাল মেৰিয়াই ধৰিলে। সাৱটি ধৰিছে জোৰেৰে। পুনৰ এবাৰ তাইৰ পোজ পানী এৰি দিলে। অ ভিনদেউ, ইমান সুখ, তোমাৰ বীৰ্য দি দিয়া না? অ দিছো। অ মনো, অ মই বীৰ্য দি দিছো। উহ মাই গড, লোৱা। অ উহ মই পিৰিক পিৰিককৈ এসোপা মাল পানী তাইৰ জুনিত এৰি দিলো। মোৰ গৰম বীৰ্যৰ পৰশত তাই কঁপি উঠিল। অ ভিনদেউ, ইমান গৰম তোমাৰ বীৰ্য। আই ঐ কি, অ মা, অ মা। তাই মোক সাৱটি ধৰিছে জোৰেৰে। মোক যেন চুমা খাই থাকিব। ময়ো লিংগটো হেঁচি সুমুৱাই ৰাখিলো। তাইৰ জুনিত কিছু সময়ৰ পিছত লিংগটো তাইৰ জুনিৰ পৰা উলিয়াই দিলো। কণ কণকৈ বীৰ্য এসোপা ওলাই আহিল তাইৰ জুনিৰ পৰা।